নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈ আহিছোঁ ছাগলী পালন লাভদায়ক ব্যৱসায় আজি এটা নতুন ভিডিঅ'। তো আপোনালোকৰ সন্মুখত এইটো বৰ ছাগলী আৰু আজি বৰটো চেলিং কৰিলোঁ। তো আমাৰ ছাৰ এজন আহিলে, তো ছাৰৰ লগত পৰিচয় কৰি দিম। ছাৰ নমস্কাৰ। নমস্কাৰ। চবতকৈ প্ৰথমে আপোনাৰ নামটো কওক। মোৰ নাম দুৰ্গা প্ৰধান। উদয়পুৰ জাগুন। আচ্ছা, এনে আপুনি ছাগলী ফাৰ্ম খুলিছে? আছে সৰু মুৰুকৈ। তো 2019 পৰা খুলিছে। চবতকৈ প্ৰথমে মোৰ পৰাই আপুনি ছাগলী লৈছিলে? প্ৰথম মই একদম উন্নত জাতৰ ছাগলী মই আপোনাৰ পৰাই লৈছোঁ। তাৰ আগতে মানে আছিল, লোকেল আছিল? তাৰ আগত লোকেল আছিল। আপুনি ছাৰ লাভৱান হৈছে? নাই, মইতো লাভৱান হৈছোঁ। হৈছেনে? মানে ইমান লাভৱাননো ছাগলী পাৰিনো ক'ত হ'ব। কিন্তু মানে আপোনাৰ পৰিশ্ৰমৰ এনে নাযায়, পৰিশ্ৰমৰ মূল্য আদায় কৰিব পাৰিছে। তো মানে এনেকুৱা হয় কথা এটা, বহুত মানুহে ভাবে কি ছাগলী ফাৰ্মিঙত প্ৰফিট নাই বা ছাগলী ফাৰ্মিং কৰি মানুহে চলিব নোৱাৰে। তো এইটো কি মানে আপুনি এজন শিক্ষক হয় যিহেতু, তো আপুনি মানে আমাৰ যিখিনি মানে ধৰক মোৰ ভিউৱাৰ্ছ হয় বা যিবিলাক মানুহে মানে আজি ভিডিঅ'টো চাব, তেওঁলোকক কি ক'ব বিচাৰে? মানে যিবিলাক নিবনুৱা হওক বা কোনোবাই ফাৰ্ম কৰিম বুলি ভাবিছে, তেওঁলোকক কি ক'ব বিচাৰে মানে এই যে মেছেজ? মেছেজ যদি মই দিবলৈ হয় মোৰ অভিজ্ঞতা ফালৰ পৰা, হয়, তেওঁলোকে অলপ কম সংখ্যক ছাগলীৰ পৰা পালন কৰক। হয়। তাৰ আগতে কোনোবাই ছাগলী পুহিছে, ছাগলী পালকৰ পৰা কিছুমান বিধি নিয়ম নীতি শিকি লওক। আৰু ফোনৰ যোগেদি মই য'ৰ পৰা এতিয়া ছাগলী লৈছোঁ, তেখেতৰ পৰা মোবাইল হোৱাটছআপৰ পৰাও আমি বহুত কথা জানিছোঁ। তেওঁ আপোনালোকক কিছুমান ট্ৰেইনিং দিব। তো তেনেকৈ কৰি আপুনি ছাগলী পালন কৰক। বৰ বেছি পুঁজিও নালাগে। ছাগলী পালন কৰিলে 2 বছৰ পিছতে আপুনি লাভৰ কথাটো চিন্তা কৰিব। ধৰক আপুনি যেনে প্ৰথম বিটেলৰ ফাৰ্ম কৰিলে, তাৰপিছত এতিয়া বাৰবেৰী কৰিলে, ক'ব বাৰবেৰী ল'লে, ধৰক ৰাখিবও নোৱাৰিলে, সেইটো কথাই হয়। কিন্তু এতিয়া ধৰক মানে বিটেলখিনি কৰি পেলাই যিখিনি F1 F2 উলিয়াইছিলে পোৱালি, বেছি পেলাই কিবা এটা বেনিফিট পাইছে নেকি? নিশ্চয় মই বেনিফিট পাইছোঁ। এইকেইটা খেদি দিয়কচোন ছাগলীকেইটা। F1 F2 মোৰ আছে। F3 ছেম মাকৰ বাপেকৰ নিচিনা জন্ম হয়। একদম লাভৱান হৈছোঁ। মই অৰুণাচল য'ত ত'ত বহুতো ইয়াৰ পৰা ইটানগৰলৈকে মোৰ ছাগলী লৈ গৈছে। অন্ততঃ মোৰ ইটানগৰৰ ডিষ্ট্ৰিক্ট ভেটেনেৰী ডক্টৰে লৈ গৈছে আপোনাৰ মোৰ পৰা। তেওঁ মানে ভেটেনেৰী ডক্টৰ হিচাপে তেওঁ পশু চিকিৎসালয়ত মোৰ ছাগলী পুহি ৰাখিছে। সেইটো ছাগলী মই এখেতৰ পৰাই লৈছিলোঁ, তাৰ পোৱালিকেইটা। মোৰ যোৱা ছাগলী হয়। তাৰপিছত এতিয়া বৰটো ল'লে, আপোনাৰ মানে ফিউচাৰ প্লানিং কেনেকুৱা? নাই, বৰটো মানে মই এতিয়াতো প্ৰেক্টিকেলিটো নাই, শুনা আৰু দেখাৰ ভৰসাতে মই লৈছোঁ। এতিয়া কৰি চাম, ভাল হ'লেতো অৱশ্যে আপোনালোকে জানিবলৈ পাব। আচ্ছা, আৰু ধৰক ছাগলীটো মই যেতিয়া আনো তেতিয়া তাৰ 20 কেজিমান ৱেইট আছিলে। আজিৰ তাৰিখত সি 30 কেজি আপ হ'ল। 30 কেজি আপ হ'ল। ছাৰক ধৰক মই ৱেইট হিচাপে দিয়া নাই, দিছোঁ আৰু পুৰণা কাষ্টমাৰ যিহেতু। তাৰপিছত আৰু ধৰক তেওঁ কৰক, বৰ ফাৰ্মিং কৰক, বৰ দি পেলাই মানে কৰ্চ কৰিম বুলি কৈছে। আপুনি বৰ দি পেলাই লোকেলৰ লগত কৰ্চ কৰাব। তো তাৰপিছত লাহেকৈ লোকেলৰ F1 বিলাকত বড়ো F1 হ'ব। তাৰপিছত আকৌ মোৰ পৰা আকৌ এটা পিয়ৰ লাইনত লৈ মেল এটা আকৌ ফিমেল এটা, মানে প্ৰথম ফিমেল এটা ল'ব, তাৰপিছত আকৌ মেল এটা ল'ব। ধৰক আকৌ নেক্সট টাইম যেতিয়া আপোনাৰ পোৱালি বাঢ়িবগৈ, সেইটো ধৰক আপোনাৰ টাইম আছেগৈ, সেইখিনি টাইম আছেগৈ। তো ৰাইজে লাহেকৈ যেতিয়া বৰটোৰ কথা বুজি পাব, যেতিয়া মানে ৱেইট গেইনৰ কথা বুজি পাব, আজি 2 মাহত সি মোৰ ঠাইত থাকি 2 মাহত যিটো ৱেইট গেইন ল'লে। আৰু চবতকৈ মেইন প্লাছ পইণ্ট হ'ল আপোনাৰ কি হয়, ছাগলীকেইটাও ৱেডাৰ মেচিং কৰা। সেইটো আপুনি গম পাইছে মোৰ ফাৰ্মত আহি পেলাই কেনেকুৱা কি ছাগলী কি দেখিছে। মই এই বাৰবাৰীকেইটা লৈছোঁ। ইয়াতে মই বাৰবাৰীকেইটা লৈছোঁ। এখেতে 2 মাহ পাৰ কৰিছে ইয়াতে ৱেডাৰ মেচিং কৰিবৰ কাৰণে। তেওঁ ঘপককৈ দিয়া নাই কাষ্টমাৰ। এইকেইটা ছাগলী আপোনাৰ ধৰক আজি 2 মাহ 2 দিন হ'ল আহি পোৱা। 2 মাহ 2 দিন হ'ল। আপুনি এইটো এটা মেল, বাৰবাৰী ছাৰে এইটো এটা মেল ল'লে, এজনী ফিমেল ল'লে। সেইটো আৰু এজন দাদা এজন আছে, সেই দাদাজনে লৈছে সেই মেলটো। তো এইকেইটা আপোনাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ জাগুনত যাব। আৰু এই ছাৰে এইটো মেলটো লৈছে। তো ছাৰৰ মংগল ভৱিষ্যত কামনা কৰি আমি ছাৰে যাতে নিশ্চয় মানে এতিয়া যেনেকৈ মানে বিটেলৰ F1 F2 বেচি পেলাই আপুনি ধৰক লাভৱান হৈছে, আপোনাকে দেখি পেলাই 10জন মানুহে লৈছে। আৰু এনেকুৱা হৈছে মানে কিছুমানৰ প্ৰায় মানে মোবাইলতে খেলি থাকোঁতে লাইফত মানে খালি এইটো কৰিলে এইটো হ'ব, এইটো কৰিলে ভাবি থাকোঁতে গৈছে, ৰিস্ক লোৱা নাই। ৰিস্ক নল'লে কাম হ'ব জানো? ৰিস্ক ল'বই লাগিব। এতিয়া মই যদি বৰ নানিলোঁ হয়, ইমান দূৰলৈ যায়, মোৰ ঘৰত বৰ থাকিলে হয় জানো কওক? হয়নে? মই আপোনাক কৈছোঁ, তাত ভিডিঅ'ত কৈছোঁ 11 দিন লাগিছে আহোঁতে, আপোনাক কৈছোঁ এতিয়া প্ৰেক্টিকেলি। তো
তো সেনেকৈ কষ্ট মষ্ট কৰি আনিছোঁ, লাহে লাহেকৈ এইবিলাক ৰাইজে পাবগৈ। আৰু যেতিয়া মানে এটা ছাগলী 1 বছৰ নহওঁতে 40-50 কেজি ৱেইট হ'ব, সেইটো আপোনাৰ ছাগলীটো বেছিও ভাল লাগিব। 15 কেজি 15,000-16,000 টকা যেতিয়া ছাগলীটো বেচিব, তেতিয়া পইচা এটা মোটা পইচা এটা আহিব হাতত, তেতিয়া মানে ফাৰ্মাৰবিলাকে নিশ্চয় লাভৱান হ'ব। বাকী ছাগলীটো আকৌ এবাৰ দেখালোঁ। এইটো ছাগলীটো হয় নিমকৰ লাইনৰ হয়, নিমকৰ ব্লাড লাইনৰ হয়। আপোনালোকে নচ চাব পাৰে, ডিঙি কালাৰ চাব পাৰে, তাৰপিছত মাথাৰ যিটো হেৰি থাকে সেইবিলাক চব চাব পাৰে। বাকী 2 মাহত ধৰিব নোৱাৰা হৈ যাম, একদম পূৰা ফুল। যেতিয়া কাৰণ মতা ছাগলী আৰু এটা ডাঙৰ মতা আছে, সেইকাৰণে ই ভয় খাই থাকে। যেতিয়া অকলে খাব পাব একদম আৰু ফুলিব সি স্পীডত। বাকী আপুনি হেপী? মই হেপী। আৰু মই ললিত নাথক মোৰ ফালৰ পৰা ব্যক্তিগত ফালৰ পৰা ধন্যবাদ দিছোঁ। আমি এইটো মোবাইলতে চাই সীমাবদ্ধ হৈছিলোঁ। তেখেতে ইমান কষ্ট কৰি দূৰৰ পৰা আজি আমাক হাতত তুলি দিলে। দামৰ কথা বাদ দিছোঁ মই, আৰু ইয়াৰ কোৱালিটিৰ কথাও বাদ দিছোঁ। বৰ ছাগলী হয়তো তেওঁ আমাৰ হাতলৈ তুলি দিছে। ইমান সাহস কৰি ডেকা ল'ৰা এজন, ময়ো ডেকা হ'লে তাত গৈ আনিলোহেঁতেন। এতিয়াতো অলপ বয়স হৈছে, সাহস নাই। ইমান দূৰত মহাৰাষ্ট্ৰত গৈ অনা ধেমালি কথা নহয়। তেওঁ আচলতে মানে মেইন প্ৰশাসনে ৰাস্তাত আৰু তেওঁ উন্নত জাতৰ বস্তু আমাৰ হাতলৈ আনক, অসমলৈ আনক, সেইটো মই কামনা কৰিছোঁ। বাকী থেংক ইউ ভিডিঅ'ত অহাৰ কাৰণে ছাৰ। আৰু ছাগলীটো জানো আপোনালোকে ৰাইজে জানো মংগল ভৱিষ্যত কামনা কৰি আশীৰ্বাদ দিয়ে, তেওঁ যাতে ফাৰ্মখন যাতে ডেভেলপ হয় বৰটো নিয়াৰ কাৰণে। বাকী এইকেইটা ছাগলী আছে, এই দাদাই এটা লৈছে, সি পিনে সেইটো, আৰু এই 2টা ছাৰে লৈছে। বাকী ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ। আৰু নতুনকৈ যদি আপোনালোকে চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাৰ আকৌ এবাৰ থেংক ইউ, অল দ্য বেষ্ট।